আছে এইটো আপোনাৰ পচলিকাৰ পুলি হয় ইয়াত আপোনালোকে দেখিছে যে পাতকেইটা আপোনাৰ কুলা হৈ গৈছে আৰু আপোনাৰ বাৰিষা সময়ত যদি আপুনি পচলিকাৰ যদি লগায় বা আপোনাৰ যিটো শীতকালত যিটো আপোনাৰ ঠাণ্ডা ছিজনত যদি আপুনি পচলিকা লগায় তেতিয়াহ'লে আপোনাৰ প্ৰায় কিছুমান যিটো সমস্যা হয় এনেধৰণৰ সমস্যা হয় মানে তো এইটো আপোনাৰ ফাংগাছ বুলি কয় আপোনাৰ ফাংগাছৰ কাৰণেও তেনেধৰণৰ সমস্যা হয় আচলতে গতিকে বন্ধুসকল এনেধৰণৰ সমস্যা হ'লে আমি কি কৰিব লাগিব নমস্কাৰ বন্ধুসকল মই তিলক আপোনালোকক স্বাগত জনাইছোঁ নতুন এক ভিডিঅ'ৰ মাজলৈ আশা কৰিছোঁ আপোনালোকে সকলোৱে ভালে আছে তো বন্ধুসকল আজিৰ ভিডিঅ'খন খুব এটা ধুনীয়া এটা ইনফৰ্মেটিভ ভিডিঅ' হ'ব তো গতিকে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাব আৰু আপোনালোকৰ মতামত থাকিলে প্লিজ কমেণ্ট কৰিব আৰু মই এনেধৰণৰ ভিডিঅ' আনি থাকোঁ গতিকে আপুনি এনেধৰণৰ ভিডিঅ' যদি চাই ভাল পায় তো প্লিজ চেনেলটি নিশ্চয় ছাবস্ক্ৰাইব কৰি পেলাই নটিফিকেশ্যন বেলটি অলপ নিশ্চয় ছিলেকশ্যন কৰক যাতে মই ভিডিঅ' আপলোড কৰাৰ লগে লগে আপুনি পোনপ্ৰথমতে চাবলৈ পায় তো আহক আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰোঁ তো বন্ধুসকল আমি ভোটজলিকা খেতি কৰিবলৈ যাওঁতে আমাৰ কিছুমান ভোটজলিকাত মানে কিছুমান সমস্যা হয় সেই সমস্যাটো আমি কেনেধৰণৰ সমাধান কৰিব পাৰোঁ তো সেই বিষয়ে আজি আপোনালোকক জনাবলৈ কাৰণে প্ৰয়াস কৰিম তো গতিকে আপোনালোকে সম্পূৰ্ণ ভিডিঅ'টো চাই থাকিব সাধাৰণতে আমাৰ ভোটজলিকাত দেখা দিয়া যিটো সমস্যা মই প্ৰথমতে আপোনালোকক ভোটজলিকাত কেনেধৰণৰ সমস্যাৰ কথাটো মই কৈ আছোঁ সেই কথাটো আপোনালোকক দেখুৱাই ল'লে আপোনালোকে বুজি পাব তো সেইকাৰণে মই আপোনালোকক প্ৰথমতে ভোটজলিকাটো কেনেধৰণৰ হয় মানে সেই সমস্যাটো হ'লে তো সেইটো দেখুৱাই লওঁ তাৰপিছত বাকী কথাটো আপোনালোকক জনাই আছোঁ তো বন্ধুসকল আপোনালোকে দেখিবলৈ গৈছে এইটো আপোনাৰ ভোটজলিকাৰ পুলি হয় ইয়াত আপোনালোকে দেখিছে যে পাতকেইটা আপোনাৰ কুলা হৈ গৈছে আৰু আপোনাৰ যিটো আগ মানে কোমলীয়া আগ সেইটো আপোনাৰ দেখিছে আপোনাৰ কোচ খাই আছে মানে জ্বলি গৈছে তেনেকুৱা হৈছে আৰু ব্ৰাঞ্চটো বৃদ্ধি হোৱা নাই গছখনৰ স্বাস্থ্যও ইমান ভাল নাই আৰু তাৰ লগতে দ্বিতীয় গছজোপাও একে আপোনাৰ দেখিব পাইছে এইটো চাওক আপোনাৰ পাতবোৰ এনেকুৱা হৈ গৈছে তাৰপিছত আছে তেনেকুৱা কেইটামান পুলি মই আপোনালোকক দেখুৱাই আছোঁ এইটো চাওক আপোনাৰ পাতটো আপোনাৰ জ্বলি গৈছে কোনো ধৰণৰ ভাল স্বাস্থ্য নাই এইজোপাও তেনে সমস্যাই হৈছে এইজোপাও হৈছে ইয়াত আপোনালোকে দেখিবলৈ পাইছে আৰু এইটো আপোনালোকে দেখিছে এইটো আপোনাৰ অকণমান ৰঙা হৈ গৈছে পাতটো আৰু এইজোপা আছে মই আপোনালোকক দেখুৱাই লওঁ এইজোপা দেখিছে পাতটো প্ৰায় ৰঙা হৈ গৈছে আৰু আপোনাৰ এতিয়ালৈকে ইয়াত আপোনাৰ অইন বেলেগ যেনেকুৱা আপোনাৰ এইজোপাটো চাওক আপোনাৰ কেনেধৰণৰ আপোনাৰ তলবৰ বাঞ্চ বৃদ্ধি হৈছে কি ধুনীয়া জোপা হৈছে কিন্তু আপোনাৰ এইজোপাটো চাওক আপোনাৰ একেলগে লগোৱা কিন্তু আপোনাৰ এতিয়ালৈকে মানে বাঢ়িবলৈ পৰা নাই তো বন্ধুসকল আপোনালোকে নিশ্চয় ভোটজলিকাৰ যিবোৰ পুলি মই আপোনালোকক দেখুৱাইছোঁ তেনেধৰণৰ সমস্যা নিশ্চয় চাগে আপোনালোকৰো ভোটজলিকাত হৈছে তো গতিকে মই ইয়াৰ কাৰণে আপোনালোকক দেখুৱাই দিছোঁ যাতে দেখি চাই লোৱাৰ পিছত আপোনালোকেও বুজি পাব যে হয় মোৰো এনেধৰণৰ সমস্যা হৈছে কাৰণ নামটো কৈ দিলে বা আপোনাৰ সমস্যাটোৰ কথাটো কৈ দিলে আপোনালোকে বুজি নাপাব পাৰে তো সেইকাৰণে আপোনালোকক দেখুৱাই লৈছিলোঁ তো গতিকে বন্ধুসকল এনেধৰণৰ সমস্যা কিহৰ কাৰণে হয় সাধাৰণতে আপোনাৰ কি হয় যিটো নেকি আপোনাৰ ধৰি লওক পাতটো যে আপোনাৰ মুকুতা টাইপ হৈ যায় মানে গোল টাইপ হৈ যায় আৰু অকণমান কোচ খোৱাৰ নিচিনা হৈ যায় সেইটোত আপোনাৰ কেতিয়াবা পোকে ধৰে মানে সৰু সৰু চাহি পোক ধৰে সেই তাৰ কাৰণেও হয় তেনেধৰণৰ সমস্যা আৰু যিটো নেকি আপোনাৰ বাঢ়িব পৰা নাই মানে যিটো বাঢ়িব পৰা নাই বা আপোনাৰ পাতবোৰ মানে আপোনাৰ কিবা হৈছে জ্বলি গৈছে তো সেইটো আপোনাৰ মানে কি হয় কিছুমান সেইটো এটা বেমাৰ বুলি ক'ব লাগিব আৰু যিটো নেকি বাঢ়িব পৰা নাই বা পাতটো ৰঙা হৈ গৈছে এইটোৰ কাৰণে হয় যে আপোনাৰ যিটো ভোটজলিকা হয় সেইটোত আপোনাৰ উপযুক্ত যিটো তেওঁক আহাৰৰ প্ৰয়োজন খাদ্যৰ প্ৰয়োজন বা যিটো সাৰ পানীৰ যিটো লাগে সেই তাত মানে কম হৈ গৈছে তো তেনেকুৱাৰ কাৰণেও হয় আচলতে আৰু কেতিয়াবা আপোনাৰ কি হয় ধৰি লওক আপোনাৰ বাৰিষা সময়ত যদি আপুনি ভোটজলিকা যদি লগায় বা আপোনাৰ যিটো শীতকালত যিটো আপোনাৰ ঠাণ্ডা ছিজনত যদি আপুনি ভোটজলিকা লগায় তেতিয়াহ'লে আপোনাৰ প্ৰায় কিছুমান যিটো সমস্যা হয় এনেধৰণৰ সমস্যা হয় মানে তো এইটো আপোনাৰ ফাংগাছ বুলি কয় আপোনাৰ ফাংগাছৰ কাৰণেও তেনেধৰণৰ সমস্যা হয় আচলতে বন্ধুসকল এনেধৰণৰ যদি সমস্যা হয় তেতিয়াহ'লে আমি কি কৰিব লাগিব ফাংগাছৰ কাৰণে আজিকালি বহুতো মেডিচিন পোৱা যায় আপুনি যাব পাৰে বজাৰত যিটো নেকি মাৰ্কেট হয় দোকানত গৈ পেলাই য'ত নেকি আপোনাৰ মেডিচিন বিক্ৰী কৰে তাত আপুনি আজিকালি আপুনি অৰ্গেনিকভাৱেও পোৱা যায় আৰু আপুনি যদি অৰ্গেনিক নহয় আপুনি কেমিকেলো ইউজ কৰিব পাৰে কিন্তু আপুনি যদি বিচাৰে অৰ্গেনিকটো আপোনাৰ ব্যৱহাৰ কৰিলে বেছি ভাল হয় আৰু তো গতিকে তাত গৈ আপুনি ফাংগাছৰ যিটো হয় ফাংগাছৰ যিটো আপোনাৰ সমস্যা সেইটো লৈ পেলাই আপুনি ইউজ কৰিব পাৰে তেতিয়া আপোনাৰ যিটো সমস্যা হয় সেইটো সমাধান হৈ যায় আৰু লগতে আপোনাৰ পোকৰো যিটো হয় পোকৰ আৰু আপোনাৰ ফাংগাছৰ যিটো দুটাটো আপোনাৰ মিলাই পেলাই মাৰি দিব লাগে আৰু কিমান পৰিমাণৰ মাৰিব লাগে দোকানীজনক সুধি ল'ব লাগে কাৰণ প্ৰতিটো মানে ঔষধটোৰ মানে পৰিমাণটো বেলেগ বেলেগ হয় তো গতিকে সেইকাৰণে আপুনি দোকানীজনক সুধি ল'ব লাগে যে কিমান পৰিমাণত মানে কিমান পানী মিলাই পেলাই মাৰিব লাগে তেতিয়া আপুনি জানিব পাৰিব আৰু যিটো নেকি আপোনাৰ ৰঙা হৈ গৈছে পাতটো বা আপোনাৰ বাঢ়িব পৰা নাই তেনে ক্ষেত্ৰত আপুনি খাৰ পানীৰ যোগানটো ধৰক আৰু মাজে সময়ে পানী দিয়াৰ ব্যৱস্থাটো কৰক তেতিয়া সেই সমস্যাটো নিশ্চয় সমাধান হ'ব তো গতিকে বন্ধুসকল আজিলৈ ইমানেই আশা কৰিছোঁ আপোনালোকে নিশ্চয় এই ভিডিঅ'টি চোৱাৰ পিছত আপোনাৰ যিটো সমস্যা হয় ভোটজলিকাৰ সেই সমস্যাটো নিশ্চয় আপোনালোকৰ সমাধান হ'ব বুলি মোৰ আশা থাকিল আৰু এনেধৰণৰ ভিডিঅ' পাবলৈ কাৰণে প্লিজ চেনেলটি নিশ্চয় ছাবস্ক্ৰাইব কৰক আৰু ভিডিঅ'টি যদি চাই ভাল পাইছে নিশ্চয় লাইক কৰি দিব এনে কৰিলে মোৰ মানে ভাল লাগি যায় আৰু নেক্সট ভিডিঅ' বনাবলৈ কাৰণে তো বন্ধুসকল এনেধৰণৰ ভিডিঅ'ৰ মাজলৈ আগন্তুক সময়টো লগ পাম ধন্যবাদ